ছাত্ৰ-ছাত্ৰীসকল এই ভিডিঅ'টোত আজি মই হৰণ অংকৰ বিষয়ে আলোচনা কৰিম তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাবা আৰু হৰণ অংকৰ নিয়ম বিলাক শিকিবলৈ যত্ন কৰিবা এতিয়া তোমালোকৰ পাঠ্যপুথিত যেতিয়া হৰণ অংক কৰিবলৈ দিয়া থাকিব তেতিয়া তোমালোকৰ এই ধৰণে দিয়া থাকিব 462 তিনিৰে হৰণ কৰিব লাগে আৰু এই হৰণ অংকটো যেতিয়া আমি কৰিবলৈ যাম সমাধান কৰিবলৈ যাম তেতিয়া আমি এই ধৰণে পাতিব লাগিব আমি তিনিটো বাহিৰত পাতিলো আৰু 462 আমি এই আঁচডালৰ ভিতৰত এই ধৰণে পাতিব লাগিব এতিয়া আমি যদি হৰণ কৰিবলৈ যাম আমাৰ প্ৰথম কথাটো হ'ব কি আমি কিহেৰে কাক হৰণ কৰিম 3 ৰে 462 হৰণ কৰিব লাগিব আৰু যেটো সংখ্যাক আমাক হৰণ কৰিব কৈছে অৰ্থাৎ ভাগ কৰিব কৈছে সেই সংখ্যাটোৰ আমি প্ৰথমে বাওঁফালৰ সংখ্যাৰ পৰা আৰম্ভ কৰিম এতিয়া যদি আমি এই সংখ্যাটোৰ স্থানীয় মান হিচাপত আমি পাতোঁ তেতিয়া কি হ'ব শতক দহক আৰু একক মই সমুখে পাতি দিছো এতিয়া এককৰ ঘৰত আছে সংখ্যাটো 2 দহকৰ ঘৰত আছে 6 আৰু শতকৰ ঘৰত আছে 4 এতিয়া আমি কোনটো সংখ্যা লম আমি শতকৰ ঘৰৰ সংখ্যাটো ল'ব লাগিব দ্যাট মিন্স এই সংখ্যাটো ল'ব লাগিব তাৰ পিছত আমি চাব লাগিব যে আমাৰ হাতত বৰ্তমান 4টা শতক আছে কেনেকৈ 4টা শতক আছে এই সংখ্যাটোৰ নিজা মান হৈছে 4 আৰু ইয়াৰ স্থানীয় মান হৈছে শতক সেই কাৰণে আমি কৈছো যে 4টা শতক আছে আৰু আমি এটো চাব লাগিব যে 4টা শতকক আমি 3টাৰ মাজত ভাগ কৰিব পাৰিম নে নোৱাৰিম আৰু সেই কথাটো ভাগ কৰিব পাৰিম নে নোৱাৰিম সেই কথাটো জানিবৰ কাৰণে আমি পুৰণৰ নেতা আশ্ৰয় ল'ব লাগিব যদি পুৰণৰ নেতা নাজানো গতিকে হৰণ অংক কৰাটো আমাৰ বাবে টান হৈ পৰিব এতিয়া চোৱা আমি প্ৰথমে কনফাৰ্ম হলো যে 4টা শতক আমাৰ হাতত আছে 4টা শতক আমি 3টাৰ মাজত ভগাব লাগে প্ৰথম কথাটো হ'ল আমি ভাগ দিব পাৰিম যদি ভাগ দিব পাৰিম কিমানকৈ ভাগ দিব পাৰিম সেই কথাটো আমি কেনেকৈ উলিয়াম আমি পুৰণৰ নেতাখনৰ সহায় দিলাম তে কাৰ ঘৰৰ পুৰণৰ নেতা আমি মাতিব লাগিব যেহেতু আমাক 3 ৰে হৰণ কৰিব কৈছে 3 ৰে ভাগ দিব কৈছে আমি 3 ঘৰৰ পুৰণৰ নেতা মাতিব লাগিব আমি চাও 3 গুণ 3 3 দুগুণ 6 এতিয়া মই এখিনতে ৰৈ দিছো এতিয়া কথা হল কি আমাক লাগিছিল কি আমাক লাগিছিল 4 এতিয়া আমি এটা কথা মন কৰিব লাগিব যে 3 ৰ লগত কিবা সংখ্যা পূৰণ কৰিলে ডাইৰেক্টলি 4 পায় নেকি যদি পায় আমি 4টো পাতিম যদি নাপায় কি হ'ব যদি নাপায় আমি 4টোতকে সৰু আৰু 4টোৰ আটাইতকৈ ওচৰত থকা সংখ্যাটো পাতিব লাগিব তাত দুটা কথা আছে এটা কথা কি 4টোতকে সৰু হ'ব লাগিব আৰু 4টোৰ আটাইতকৈ ওচৰতে থকা হ'ব লাগিব এতিয়া চোৱা নেতাখন যদি মন কৰা আমি 3 ৰ লগত একো সংখ্যা পূৰণ কৰি ডাইৰেক্টলি কি হৈছে 4 পোৱা নাই কথাটো বুজি পাইছানে 4 পোৱা নাই গতিকে আমি কৈছো কি যদি আমি 4 নাপাওঁ তেতিয়াহলে আমি কি কৰিম 4তকৈ সৰু আৰু 4ৰ আটাইতকৈ ওচৰতে থকা গতিকে 4তকৈ সৰু সংখ্যা আছে 3 আৰু ই 4টোৰ পিছতে আছে তেতিয়াহলে আমি কি কৰিম এই 3ৰ লগত 1 পূৰণ কৰিলে আমি কি পাইছো 3 পাইছো সেই কথাটো আমি এইখিনি পাতিব লাগিব অৰ্থাৎ 4টা শতকক 3টাৰ মাজত যদি ভগাবলৈ যাওঁ এভাগকে পৰিব তেতিয়াহলে আমি 1টো এইখিনি লিখিম আৰু এটো কি কৰিম 3টো আমি তলত লিখিলো তাৰ পিছত আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব অৰ্থাৎ 4টা শতকৰ পৰা আমি 3টা শতক ভগাই দিলো আমাৰ হাতত কিমান শতক থাকি যাব এটা শতক থাকি যাব একেলগে কথাটো ক্লিয়াৰ হৈছে নে নেক্সট এতিয়া আমি কি কৰিম তাৰপৰা দেখিলো যে আমাৰ হাতত এটা শতক আছে এটা শতকক নিশ্চয় 3টাৰ মাজত ভগাই দিব নোৱাৰি গতিকে আমি কি কৰিম এতিয়া আমি দহকৰ ঘৰৰ সংখ্যাটোলৈ যাম কাৰণ আমাৰ যেটো শতকৰ ঘৰৰ সংখ্যা সেই সংখ্যাটো আমি ইতিমধ্যে যিখিনি কৰিবলগীয়া আছিল আমি সেইখিনি কৰি শেষ কৰিছো এতিয়া আমি কি কৰিম এই যেটো দহকৰ ঘৰৰ সংখ্যা কিমান আছে 6 অৰ্থাৎ 6টা 10 এতিয়া আমি কি কৰিম এই শতক 1 শতক আৰু 6 দহক অৰ্থাৎ 6টা দহকক আমি একেলগ কৰি লম একেলগ কৰি আমি কি কৰিলো 16টা 10 কৰি ললো কথাটো বুজি পাইছানে ইয়াত আছিলে এটা শতক আৰু আমি কি কৰিলো দহকৰ ঘৰৰ যেটো সংখ্যা অৰ্থাৎ 6টা 10ক আমি একেলগ কৰি ললো আৰু আমাৰ হাতত বৰ্তমান কিমান হৈছে আমাৰ হাতত 16টা 10 আছে এতিয়া এই 16টা 10ক আমি পুনৰ কি কৰিব লাগে আমি 16টা 10ক আমি কি কৰিব লাগিব 3 ৰে পুনৰ ভাগ দিব লাগিব এতিয়া আমি হেতু কৰিবৰ কাৰণে আকৌ পুনৰ আমি পুৰণৰ নেতাখন মাতি চাব লাগিব যে 3 ৰ লগত কিবা পূৰণ কৰিলে 16 পায় নেকি
যদি পাই খুব ভাল কথা আমি হেতুৱে লম আৰু যদি নাপায় তেতিয়াহলে আমি কি কৈছো যে 16তকৈ সৰু আৰু 16ৰ আটাইতকৈ কাষতে থকা সংখ্যাটো লাগিব আমাক খালি হেতু সৰু হ'ব লাগিব এতিয়া চোৱা আমি নেটাখন যদি কন্টিনিউ কৰো 3 3 গুণ কিমান হ'ব 9 হ'ব 3 4 গুণ 12 3 5 গুণ 15 3 6 গুণ 18 3 7 গুণ 21 এতিয়া চোৱা আমাক লাগিছিল কিমান আমাক লাগিছিল 16 কিন্তু যেতিয়া আমি নেটাখন লিখিলো বা আমি মনত পেলালো তেতিয়া দেখিলো যে 3 ৰ লগত একো পূৰণ কৰিলে ডাইৰেক্টলি 16 টো পোৱা নাযায় তেতিয়াহলে আমি কি কৈছো 16তকৈ সৰু আমি চাম 16তকৈ কি আছে 16তকৈ সৰু কি আছে 15 আছে আটাইতকৈ ওচৰত কি আছে 15 আছে আৰু 15 টো 3 ৰ লগত কিমান পূৰণ কৰি 15 পাইছো 5 পূৰণ কৰি 15 পাইছো অৰ্থাৎ 16টা দশকক আমি যদি 3টাৰ মাজত ভগাই দিও তেতিয়াহলে 5টা 5টাকৈ প্ৰথমে পৰিব ঠিক আছে তেতিয়া আমি কি কৰিম এই যেহেতু 3ৰ লগত আমি 5 পূৰণ কৰি 15 পালো আমি দশকৰ ঘৰৰ ঠিক ওপৰে ওপৰে আমি কি কৰিম এই 5টো ওপৰত লিখিম আৰু 3ৰ লগত 5 পূৰণ কৰি আমি পাইছিলো 15 সেই 15টো আমি তলত লিখিম ঠিক এতিয়া আমি কৰিব লাগিব বিয়োগ আমি যদি 16ৰ পৰা 15 বিয়োগ কৰি দিও থাকি যাব আমাৰ হাতত 1 আৰু এইফালে 1ৰ পৰা 1 গুচি গ'ল শূন্যটো সাধাৰণতে বাওঁফালে নিলিখিলেও হয় এতিয়া আমাৰ হাতত 16টা দ আছিল 16টা দহৰে আমি 15টা দ ভগাই দিলো আৰু আমাৰ হাতত থাকি গ'ল এটা দ এতিয়া আমাৰ দশকৰ ঘৰৰ যিখিনি কৰিবলগীয়া আছিল সেইখিনি আমি কমপ্লিট কৰিছো গতিকে আমি এতিয়া কি কৰিম লাহেকে এককৰ ঘৰৰ সংখ্যাটো নমাই আনিম এককৰ ঘৰৰ সংখ্যাটো নমাই আনি আমি এই দশকৰ ঘৰৰ সংখ্যাটোৰ সৈতে একেলগ কৰি লম কথাটো বুজি পাইছা এতিয়া কি হল এই সংখ্যাটো 12 হলগৈ তাৰ মানে 12টা 1 হল কেলে 12টা 1 হল আমি এককৰ ঘৰৰ সংখ্যাটো এইখিনি তললৈ নমাই আনি আমি দশকৰ ঘৰৰ সংখ্যাটো আৰু এককৰ ঘৰৰ সংখ্যাটো মিলাই এটা সংখ্যা কৰি লৈছো আৰু আমি 12টা 1 হিচাপত ধৰিছো এতিয়া আকৌ পুনৰ একেখিনি কথাই 12টা একক আমি 3টাৰ মাজত সমানে ভগাব পাৰো নেকি যদি পাৰো কেই ভাগকে পৰিব সেই কথাটো আমি কেনেকৈ জানিম পূৰণৰ নেউতাৰ জৰিয়তে জানিম আমি পুনৰ চাও যে আমি দেখিছো 3ৰ লগত 4 পূৰণ কৰিলে ডাইৰেক্টলি 12 পাইছে গতিকে আমাক লাগে কি 12 লাগে আমি ডাইৰেক্টলি 12 পাইছো এটা সংখ্যা পূৰণ কৰি হেতু হৈছে 4 3ৰ লগত 4 পূৰণ কৰি আমি পালো 12 আমি 12টো পাতি দিলো 12ৰ তলত তাৰ পিছত আমি বিয়োগ কৰি দিলো থাকিলে 0 এতিয়া এই অংকটো এইখিনিতে শেষ হৈছে কাৰণ যেহেতু আমাৰ এফালে আৰু সংখ্যা নাই বুজি পাইছা কথাটো এতিয়া যেটো আমি উলিয়ালো কাৰণ মই তোমালোকক আগতে কৈছিলো এটুক কয় ভাজক তিনিটুক কয় ভাজক আৰু 462 হৈছে ভাজ্য আৰু আমি ভাগফল কি পালো 154 154 আমি ভাগফল পালো 154 আৰু ভাগহে কি ওলালে যেটো বাকি ৰৈ যায় ভাগে ওলালে 0 এইখিনি কথা নেক্সট আমি এটো অংক ফটাফট কৰি চাও একে ধৰণে আমি এই ধৰণে হাজি ললো 647 টোক আমি আছৰ ভিতৰত বাতিলো এতিয়া চোৱা পুনৰ একেখিনি কথা আমি ৰিপিট কৰিব লাগিব আমি যদি ইয়াক পুনৰ স্থানীয় মান অনুসাৰে লিখি লওঁ এতিয়া কি হ'ব 7 4 6 এতিয়া এটা কথা মন কৰিবা আমি প্ৰথমে কি সংখ্যাটো লম 6 সংখ্যাটো লম কাৰণ আমি বাওঁফালৰ পৰা ষ্টাৰ্ট কৰিব লাগিব গতিকে আমি কি কিলো 6 সংখ্যাটো ললো দেখিলো 6টা শতক আছে কিন্তু এইখিনি এটা চিন্তা কৰিবলগীয়া কথা চোৱা 6টা শতকক 9টাৰ মাজত ভগাব পাৰি নে নোৱাৰি সেই কথাটো আমি প্ৰথমে চিন্তা কৰি ল'ব লাগিব এতিয়া এটা কথা চোৱা 6টা শতক আছে 9টাৰ মাজত আমি ভগাব পাৰিম জানো ডেফিনেটলি আমি নোৱাৰো কাৰণ আমাৰ হাতত বস্তু কম আছে বা আমাৰ হাতত শতক কম আছে যেহেতু আমাৰ হাতত 6টা শতক আমি এইখিনি দেখিছো 6টা শতক 9টাৰ মাজত ভগাই দিয়াটো অসম্ভৱ কথা গতিকে কি কৰিব লাগিব গতিকে কি কৰিবলৈ লাহেকে আমি শতকৰ ঘৰৰ সংখ্যাটোৰ লগত দশকৰ ঘৰৰ সংখ্যাটো একেলগ কৰি ল'ব লাগিব এটো খুব ইম্পৰ্টেন্ট কিন্তু তেতিয়া আমি কি কৰিম শতকৰ ঘৰৰ সংখ্যাটো লগত দশকৰ ঘৰৰ সংখ্যাটো একেলগ কৰি
আমি কি কৰি ললো 64টা 10 কৰি ললো 64টা 10 means ইয়াত 6টা শতক সোমাই আছে আৰু 4টা 10 সোমাই আছে আমি টোটাল যদি কৰি লওঁ কিমান হ'ব 64টা 10 হলগে বুজি পাইছানে কথাটো এতিয়া আমি পুনৰ চাম যে 64টা 10ক 9টাৰ মাজত ভগাব পাৰি নে নোৱাৰি আমি যদি চাওঁ নিশ্চয় পাৰিম 64টা 10 9টাৰ মাজত ভগাব পাৰিম যদি ভগাব পাৰিম কেই ভাগকে দিব পাৰিম সেই কথাটো কৰিবলৈ যাওঁতে আমি পুনৰ একেখিনি কথাই ক'বলৈ 9 ঘৰৰ আমি 9টাখন যদি মাতি চাওঁ 9 গুণ 9 9 দুগুণ 18 এইখিনি তোমালোকক মই বুজি পাবৰ কাৰণে কৰিছো বাৰে প্ৰতি যে পূৰ্ণ নেওতা লিখি থাকিবলৈ তেনেকুৱা কথা নহয় তোমালোকে প্ৰথম ষ্টেজত যাতে বুজি পোৱা সেই কথাটোৰ কাৰণে আমি পূৰ্ণ নেওতাখন এই ধৰণে লিখি চাইছো পিছলৈ আৰু এইবিলাক কৰি থাকিব প্ৰয়োজন নাই কাৰণ এইবিলাক কৰি থাকিলে তোমালোকৰ বহুত সময় লাগি যাব এটা অংক সমাধান কৰোতে কিন্তু প্ৰথমে বুজি পাবৰ কাৰণে এই কথাখিনি শিকি লোৱাটো খুব দৰকাৰী এতিয়া চোৱা আমি একেলগে লিখি ললো বাৰু ঠিক আছে এতিয়া আমাক লাগে কি 64 এতিয়া আমি যদি পুৰণৰ 9 ঘৰৰ নেওতাখনত চকু ফুৰাও তেতিয়াহলে দেখিছো যে 9ৰ লগত একো পূৰণ কৰিলে ডাইৰেক্টলি এই 64 সংখ্যাটো পোৱা নাযায় গৈছে জানো আমি 9ৰ লগত 7 পূৰণ কৰি 63 পালো আৰু 9ৰ লগত 8 পূৰণ কৰি 72 পালো এতিয়া যেহেতু আমি 66 নাপালো ডাইৰেক্টলি গতিকে কি কৈছো আমাক 64তকৈ সৰু আৰু 64 একদম কাষতে থকা বা একদম ওচৰতে থকা সৰু সংখ্যাটো আমাক লাগে যেটো হল 63 আৰু 63 আমি 9ৰ লগত কিমান পূৰণ কৰি পালো 63 আমি 9ৰ লগত পূৰণ কৰি পাইছো 7ৰ লগত আমি এতিয়া এটা কথা মন কৰা এতিয়া আমি 7টো দশকৰ ঘৰৰ সংখ্যাৰ ওপৰত কিয় লিখিলো এই শতকৰ ঘৰৰ সংখ্যাটোৰ ওপৰত যে নিলিখিলো কাৰণ তো জানানে আমি কি কৰিছো আমি এই শতক আৰু দশক দুইটা সংখ্যা একেলগ কৰি লৈছো কাৰণে আমি বৰ্তমান ক'ত আছো দশকৰ ঘৰৰ ওপৰত আছো গতিকে আমি এই 7টো দশকৰ ঘৰৰ ওপৰত পাতিছো গতিকে কি হ'ব এটো আমি এনেকে কৰি ললো 63 হল আমি মাইনাস কৰিলো 66 পৰা 63 মাইনাস কৰিলে থাকিব 1 এফালে শূন্যটো পতাটো ইমান জৰুৰী নহয় গতিকে এতিয়া কি হল 64টা 10ক আমি 9টাৰ মাজত যদি ভগাই দিও প্ৰথমে কি হল 7টাকে পৰিলে আৰু এটা 10ক ৰৈ গল এতিয়া আমি পুনৰ চাম যে এটা 10ক 9টাৰ মাজত যেহেতু ভগাব নোৱাৰি তেতিয়াহলে আমি কি কৰিম ইয়াৰ যেটো এককৰ স্থানৰ সংখ্যা 7 সেই 7টো আমি দশকৰ স্থানৰ সংখ্যাটোৰ লগত নমাই ললো আৰু দুইটা দশকৰ স্থানৰ সংখ্যা আৰু এককৰ স্থানৰ সংখ্যাটো মিলাই লৈ আমি কি কৰিলো 17 কৰি ললো অৰ্থাৎ আমাৰ হাতত বৰ্তমান 17টা এক আছে এতিয়া পুনৰ 17টা একক আমি কি কৰিব লাগে 9ৰে ভাগ দিব লাগে চোৱা যে 9ৰ লগত কিবা পূৰণ কৰিলে ডাইৰেক্টলি 17 পায় নেকি আমি যদি চাওঁ যে 9ৰ লগত একো পূৰণ কৰিলে ডাইৰেক্টলি 17 নাপায় কাৰণ 9 গুণ 9 9 দুগুণ 18 আছে তাৰ মানে আমি ডাঙৰ সংখ্যা লব নোৱাৰো কাৰণ আমাক 17 লাগে আমি 17তকৈ ওপৰলৈ যাব নোৱাৰো আমাক কি লাগিব পাৰিলে সংখ্যাটোৱে লাগে যদি নাই তেতিয়াহলে তাতকৈ সৰু আৰু কাষতে থকা সংখ্যাটো লাগে হেতু হল 9 আৰু 9 আমি 9ৰ লগত 1 পূৰণ কৰি 9 পাইছো গতিকে আমি 9ৰ লগত 1 পূৰণ কৰি পাইছো এই 1টো লিখিব লাগিব ওপৰত আৰু 9ৰ লগত যেহেতু আমি 1 পূৰণ কৰি পালো 9 তাৰ পিছত আমি কৰিম বিয়োগ আৰু 17ৰ পৰা যদি 9 বিয়োগ কৰা যায় থাকিলে 8 আৰু এই অংকটো এখিনতে শেষ হৈছে কাৰণ এইফালে আমাৰ সংখ্যা নাই গতিকে ইয়াত আমি ভাগফল কি পালো ভাগফল পালো আমি 71 আৰু ভাগশেষ 8 এই ধৰণে আমি স্টেপ বাই স্টেপ হৰণ অংক কৰিব লাগিব আশা কৰিছো তোমালোকে নিয়মবিলাক বুজি পাইছা মই পৰৱৰ্তী ভিডিঅত হৰণ অংকৰ ওপৰত আৰু ডিটেইল ভিডিঅ' বনাম তোমালোকে এই ভিডিঅ'বিলাক চাই হৰণ অংক কেনেকৈ স্টেপ বাই স্টেপ কৰে শিকি থাকিবা